নমস্কার বন্ধু বান্ধবী সকল, মই অল্পনা আকৌ এবাৰ আপোনালোকৰ আগত আন এক ৰেচিপি লৈ আহিছোঁ। যিহেতু গৰম দিন পৰিছে, গৰম দিন পৰিছে কাৰণে বেলৰ চৰবত আজি বনাম বুলি ভাবিছোঁ। কেনেকৈনো বেলৰ চৰবত বনাওঁ চাই থাককচোন ভিডিঅ'টো শেষলৈকে। এনেদৰে বেলৰ চৰবত খাই খুবেই ভাল লাগে। গৰম দিনত এবাৰ ট্ৰাই কৰি চাব নিশ্চয়। আৰু এয়া আমাৰ বেলৰ চৰবত ৰেডি। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আইচ দি পিনেও খাব পাৰে, নহ'লে অলপ টাইম ফ্ৰিজত থৈও খাব পাৰে, তেতিয়া আৰু বেছি ভাল লাগে। যদি বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।